নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। আজিৰ ৰেচিপিটো হৈছে এগ কাটলেট। এগ কাটলেটৰ ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। এগ কাটলেট বনাবৰ কাৰণে কণী দুটা সিজাই ল'ব লাগিব। আপোনালোকে আপোনালোকৰ মানুহ অনুপাতে কণীবোৰ সিজাই ল'ব। ইয়াতে এজনৰ বাবে বনোৱা হৈছে। সিজাই লোৱা কণীটো সৰু সৰুকৈ কাটি ল'ব লাগিব। একেবাৰে গুড়া কৰিব নালাগে, খুব মিহি মিহিকৈ কাটি ল'ব লাগিব। আবেলিৰ চাহৰ লগত এই ৰেচিপিটো খাবলৈ খুবেই ভাল লাগে। আপোনালোকে নিশ্চয় মোৰ এই পদ্ধতিত ট্ৰাই কৰি চাবচোন। সকলোৱেতো জানেই, কিন্তু সকলোৰে বনোৱা পদ্ধতিবোৰ বেলেগ বেলেগ হয়। এবাৰ এই পদ্ধতিত আপোনালোকে বনাই চাব। কাটি লোৱা কণীৰ টুকুৰাখিনি এটা বাটিত দি দিব লাগিব। আৰু এটা পিঁয়াজ সৰু সৰুকৈ কাটি দি দিব। কেঁচা জলকীয়া এটা সৰু সৰুকৈ কাটি দি দিব। এতিয়া বেচন দিব লাগিব 6-7 চামুচমান। এতিয়া জিৰা গুড়ি আধা চামুচ দি দিব। ৰেড চিলি পাউডাৰ আধা চামুচ দি দিব। গৰম মছলা গুড়ি আধা চামুচ দি দিব আৰু ধনিয়া পাউডাৰ 1 চামুচ দি দিব। সোৱাদ অনুসৰি নিমখ দিব আৰু হালধি গুড়ি দি দিব। এতিয়া ভালকৈ সকলোখিনি সামগ্ৰী মিহলাই ল'ব। পানী দিব নালাগে, খুব লাহে লাহে ভালদৰে মিশ্ৰণখিনি ৰেডি কৰি ল'ব। মিশ্ৰণটো ৰেডি হৈছে। এতিয়া হাতত অলপমান তেল সানি ল'ব আৰু নিজৰ পচন্দ মতে আকৃতিটো দি ল'ব। আপোনালোকে ৰেক্টেংগেলো দিব পাৰে, নতুবা ৰাউণ্ড শ্বেপতো বনাব পাৰে। কাটলেটবোৰ ভাজিবৰ কাৰণে ৰেডি হৈছে। এতিয়া গৰম তেলত কাটলেটবোৰ এটা এটাকৈ ভাজি ল'ব। একেলগেও দিব পাৰে আৰু এটা এটাকৈ ভাজিবৰ ইচ্ছা কৰিলে এটা এটাকৈ ভাজি ল'ব। দুইটা পিঠি ইলুটি সিলুটি কৰি ৰঙচুৱাকৈ ভাজি ল'ব। এয়া এটা ভজা হৈ গৈছে। ঠিক তেনেকৈ বাকীবোৰ কাটলেটো ভাজি ল'ব। এয়া এক কাটলেট ৰেডি হৈ গ'ল। ইয়াক আপোনালোকে গৰমে গৰমে চচ বা চাটনিৰ সৈতে পৰিৱেশন কৰিব। আপোনালোকে যিকোনো চাটনিৰে পৰিৱেশন কৰিব। ৰেচিপিটো চাই ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। পুনৰ উপস্থিত হ'ম আন এটি ভিডিঅ'ৰ সৈতে। আজিলৈকে আহিলোঁ, ধন্যবাদ।